নমস্কাৰ সখীসকল অসমীয়া পাকঘৰৰ তৰফৰ পৰা ভোগালী বিহুৰ আন্তৰিক শুভকামনা জনাইছোঁ সকলোৱে ভোগৰ উৎসৱটি সুন্দৰ হওক তাকে কামনা কৰিছোঁ এই ভোগালীৰ বতৰত মই আপোনালোকৰ মাজলৈ এটি সুন্দৰ ভোগালীৰ জলপানৰ ৰেচিপি লৈ আহিছোঁ এই ৰেচিপিটো হৈছে নাৰিকলৰ লাৰু অতি কম সময়ৰ ভিতৰতে আমি কেনেকৈ ধুনীয়াকৈ নাৰিকলৰ লাৰু বনাব পাৰোঁ তাকে মই দেখুৱাম মই নাৰিকল কেইটামান কাটি লৈছোঁ আৰু এতিয়া ৰুকনিৰে এনেদৰে ৰুকি লৈছোঁ ইয়াত মই ব্যৱহাৰ কৰিছোঁ তেজপাত কেইখিলামান আৰু খোৱা কফুৰ এটা এনেদৰে গুৰি কৰি ইয়াতে মই এড কৰাই দিছোঁ কফুৰ দিলে সুগন্ধটো বৰ ধুনীয়া হয় সেইবাবে মই ইউজ কৰিছোঁ এইটো অপচনেল হয় নিদিলেও কথা নাই ইয়াতে মই জোখমতে চেনি লৈ লৈছোঁ এতিয়া মই গেছৰ ফ্লেম অন কৰি কেৰাহী এখন পাতি লৈছোঁ ইয়াতে মই নাৰিকলৰ সৈতে তেজপাত এইখিলাও একেলগে বহাই দিছোঁ এতিয়া একেবাৰে গেছৰ ফ্লেমটো অন কৰি মই লাহে লাহে এনেদৰে ভাজিম কিছু সময় অলপ সময় লৰাই থাকি চেনিখিনি এড কৰাই দিছোঁ ইয়াতে মই লং আৰু ইলাচি দুটামানো ব্যৱহাৰ কৰিছোঁ আৰু এনেদৰে একেবাৰে কম ফ্লেমত লাহে লাহে ভাজি থাকিব নাৰিকলৰ লাৰুৰ বাবে নাৰিকলখিনি সদায় খুব সাৱধানে ভাজি ল'ব লাগে এয়া মোৰ নাৰিকলখিনি ভজা হৈ গ'ল এতিয়া মই এনেদৰে সৰু সৰুকৈ লাডু বনাইছোঁ নাৰিকলখিনি খুব সাৱধানে ভালদৰে ভাজি ল'ব বহুতে লাৰু এনেদৰে ভালকৈ বনাব অসুবিধা পায় ভালদৰে নহয় কাৰণ ভজাত খেলি মেলি হয় সেইবাবে আমি ভালদৰে ভাজি ল'ব লাগে আৰু লাৰু বনাওঁতে খুব সাৱধানে আমি অলপ সময় দি বান্ধিব লাগে নহ'লে লাৰুকেইটা দেখিবলৈ বেয়া হয় বহুতৰ লাৰু দেখাত গোল নহয় কাৰণ ভোগালীৰ সময়ত বহুত কাম থাকে ততাতৈয়াকৈ আমি কামবোৰ কৰা হয় আৰু অলপ সময় দি আমি এনেদৰে ভালকৈ বনাই পৰিয়ালক খুৱাব পাৰোঁ ময়ো চেষ্টা কৰিছোঁ আৰু মই অলপ ফ্ৰুইট কালাৰ ব্যৱহাৰ কৰি কেইটামান য়েল্লো কালাৰ বনাইছোঁ মোৰ মাইনাজনীয়ে খুব ভাল পায় সেইবাবে এইকেইটা কালাৰ ইউজ কৰি বনাইছোঁ আপোনালোকেও বনাই চাবচোন মোৰ ভিডিঅ'টি চাই কেনে পালে জনাবলৈ নাপাহৰিব সদশেষত অসমীয়া পাকঘৰৰ তৰফৰ পৰা আপোনালোক সকলোলৈকে ভোগালী বিহুৰ বহুত হিয়া ভৰা শুভেচ্ছা জনাইছোঁ ধন্যবাদ